Hello viewers, Assam Window tar upor moi sumit aji aku eta notun product loi anisu etu sak Milton or glass hoy etu apana treo namot hoy Milton or glass aji etu bikhoy ami moi kobole goi asu ami hadawate jeti apni bhal eta glass eta kinibolai ja sisa glass eta Milton or glass marketot bohot namot puwa jay original Milton or glass kuntu hetu etu video dekhua hobo aru jitu apana treo glass ha khub bhal quality glass আপোনালোকে কিনিব পারে যেতে আপোনাৰ মিল্টনৰ গ্লাছ কিনিবলৈ যাব ও ভাল অৰিজিনাল মিল্টনৰ গ্লাছ কেনেকুৱা টাইপৰ হয় দেখাই আছো ইয়াৰ আগত দেখাই দিও এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মিল্টনৰ নামত পোৱা যায় এটো সাক মিল্টনৰ নাম হয় এটো মিল্টন বুলি লিখা আছে কিন্তু আপোনাৰ এটো মিল্টনৰ গ্লাছ নহয় এবিলা সাধাৰণ জিটলে গিফট টাইপৰ গ্লাছ হয় এটো টাইপৰ এনেকুৱা ধৰণৰ ভালবিলাক ডিজাইনৰ পোৱা যায় কিন্তু কিছমান কোৱালিটি আকো ভালো থাকে কিন্তু অৰিজিনাল মিল্টন গলে আপোনাৰ এটো টাইপৰ হ'ব আৰু তাৰ লোগো থাকিব এটো এটো তার লোগো থাকিব মিল্টনের লোগো অরিজিনাল লোগো এটু এনেকুৱা টাইপৰ লিখা আপোনাৰ প্ৰিন্ট কৰা আছে মানে আপোনাৰ অরিজিনাল মিল্টন হয় আৰু এটো টেডো নামত আহে আপোনাৰ এনেকুৱা ধৰণৰ বিভিন্ন ডিজাইনৰ থাকিব বিভিন্ন মডেলৰ থাকিব এটো টাইপৰ মই আপোনাক খুলি পেলাই এটা দেখাই দি আছো খুব ভাল কোৱালিটি গ্লাছ এটো তার শাইনে বেলেগ তার গ্লাসর আপনার কোয়ালিটি বেলেগ তার গ্লেজে বেলেগ বেলেগ গ্লাসর লগত তুলনা নহয় এনেকুৱা ব্র্যান্ডেড বেলেগ বেলেগ ধরনের পোৱা যায় কিন্তু ব্র্যান্ডেডের ভিতর আপনার মিল্টন পড়ে বা বেলেগ কোম্পানিও আছে এটা আপনার মিল্টনের গ্লাস যেটা টেরো নামত আহে খুব ধুনিয়া গ্লাস পটকে এইবিলাক আছে ঠেকেচা খালে বা অলপ টুকুর টাকুর খালে কোনো আপনার ভাঙার কোনো সম্ভাবনা না থাকে আর অতিরিক্ত গরম পানি দিলেও এইবিলাক কোনো আপনার ফাটি যাওয়ার কোনো ভয় নাই খুব ভাল গরম দিনত আপনার পানি আপনার সার্ভ করা বা কোল্ড ড্রিঙ্ক সার্ভ করা আর জুস ফ্রুট জুস সার্ভ করবেন খুব ভাল গ্লাস হয় এনেকুৱা ধরনের কিছু টেরোর ভিতর প্রিন্ট করাও পোৱা যায় বেলেগ বেলেগ অল্প ডিজাইনের থাকা ফুল থাকা এনেকুৱা প্রিন্ট করাও পোৱা যায় এটো টাইপের একটা আছে আর এটো টাইপের একটা আছে এটো অলপ কেন আপোনালোকে কেমেৰাত কেনেকুৱা দেখা পাইছে নাজানো মই কিন্তু আপোনাৰ এটো অলপ বহল টাইপৰ এটো অলপ দীঘল টাইপৰ আৰু এটো আপোনাৰ অলপ মুখটো অলপ বহল আছে এনেকুৱা ধৰণৰ বিভিন্ন আপোনাৰ চাইজত পাই যাব কিন্তু মিল্টনৰ অৰিজিনেল গ্লাছ হ'ল এটো আপোনালোকে আগতে যদি কেতিয়াবা কিনে আপোনালোকে যদি মিল্টনৰ গ্লাছ বুলি কিনিবলৈ যায় এনেকুৱা টেৰৰ নামত আপোনাৰ মিল্টনৰ গ্লাছ আহে সেইটো আপোনাৰ অৰিজিনেল মিল্টনৰ গ্লাছ হয় আৰু এই গ্লাছৰ ছেটবিলাক বিভিন্ন মডেলৰ বিভিন্ন ৰেটৰ থাকিব পাৰে এইটো চাওক আপোনাৰ 535ৰ পিন ৰেটৰ আছে আকৌ ইয়াতকৈ আপোনাৰ কম পিন ৰেটৰো পাব আৰু ইয়াতকৈ অলপ উচ্চ মানৰো পাব আৰু এইটোৰ লগত আছে ইয়াৰ মডেলটো বেলেগ হ'লেও ইয়াৰ প্ৰাইচ একেই আছে 535 হয় এনেকুৱা ভিতৰত অলপ কমৰ ভিতৰত হ'লে 335 হয় এনেকুৱা ৰেটৰ ভিতৰতো পাব বিভিন্ন মডেল আৰু বিভিন্ন ডিজাইন লৈ আপোনাৰ এইবিলাক দাম হয় আৰু মাৰ্কেটত যেতিয়া আপোনালোকে কিনিবলৈ যায় ইয়াৰ পিন ৰেটত নহয় পিন ৰেটতকৈ আপোনালোকে ডিস্কাউণ্ট দি পেলাই আপোনালোকে পাই যাব খুব ভাল গ্লাছ আপোনালোকে আনিব পাৰে এনেকুৱা গ্লাছৰ ভিতৰত আপোনালোকে মিক্সিং বলো পাব এনেকুৱা টেৰৰ ভিতৰত আপোনালোকে মিক্সিং বলো পাব ছিক্স পিচৰ বলো পাব আপোনালোকে জুচ ছেটো পাব টি কাপো পাব আপুনি বিভিন্ন ধৰণৰ বিভিন্ন আপোনাৰ আইটেম পোৱা যায় এনেকুৱা চিচাৰ ভিতৰত বিভিন্ন টেৰৰ আইটেম পোৱা যায় আপোনালোকে ল'ব পাৰে আৰু খুব ভাল কোৱালিটি আৰু আপোনাৰ ডিউৰেবল হয় আপোনাৰ এইবিলাক গ্লাছ পটকৈ আপোনাৰ ক্ৰেছ নালাগে তো ভিউৱাৰ্চ আজিলৈ ইমানেই আজি মই এই মিল্টনৰ গ্লাছৰ বিষয়ে এইটোৱেই ক'লোঁ আৰু নেক্সট টাইম আকৌ এটা নতুন ভিডিঅ' লৈ নতুন এটা টপিকৰ লগত আহিম তেতিয়ালৈকে আপোনালোকে আছাম উইণ্ড' চাই থাকক আৰু যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰিব আৰু লাইক কৰিব ধন্যবাদ